নমস্কাৰ, আপুনি চাই আছে খেতিৰ দিহা। আমাৰ অসমখন কৃষি প্ৰধান ৰাজ্য বুলি কোৱা হয় যদিও আমাৰ অসম কৃষিৰ ক্ষেত্ৰত এতিয়াও আত্মনিৰ্ভৰশীল হ'ব পৰা নাই। আমাৰ অসমখনক কৃষিৰ দিশত এটা নতুন মাত্ৰা দিবলৈ আমাৰ এয়া ক্ষুদ্ৰ প্ৰয়াস। আমি ইয়াত অসমত কৰিব পৰা সকলো খেতিৰ বিষয়ে এবিধিবিধকৈ আলোচনা কৰিম। মই ইয়াক ভোট জলকীয়া লগাইছোঁ, আজিৰ পৰা প্ৰায় 20 দিনমান আগতে ইয়াক লগাইছিলোঁ। আপুনি লক্ষ্য কৰিব যে মই ইয়াত কোনো ধৰণৰ ট্ৰেক্টৰ বা নাঙলেৰে মাটি চহোৱা নাছিলোঁ, কেৱল গাঁত কৰি কৰি ভোট জলকীয়া লগাইছিলোঁ। মোৰ এইকেইজোপা ৰুবলৈ কিছুদিন হ'ল বাবে অকণমান ঠন ধৰি উঠিছে, বাকীবোৰ 2 দিনমান আগতে ৰুইছিলোঁ। এইকেইজোপা কিছুদিন টাইম ল'ব ঠন ধৰি উঠিবলৈ। মই এইখিনি মাটি যোৱা বছৰ খৰালি মাহত অকণমান নতুন মাটি ইয়াত দিছিলোঁ, ধান খেতি কৰা পথাৰৰ মাটি। সেইবাবে মই মাজে মাজে ইয়াত কেইডালমান জিকাও লগাইছোঁ, আৰু জিকাবোৰ লাহে লাহে দুই এটা লাগিবলৈ আৰম্ভ কৰিছে, আপোনালোকে দেখা পাইছে চাগে। মই দুজোপা ভোট জলকীয়াৰ মাজত এডাল জিকা লগাইছোঁ, আৰু এইফালে আপোনাৰ অকণমান মাটি মই সাজু কৰি তুলিছোঁ। ইয়াতো ভোট জলকীয়া লগাম। আপোনালোকে যে গোবৰ যেন দেখা পাইছে, তাত ভোট জলকীয়া লগাম। মাজে মাজে মই এইফালে বিন দিছিলোঁ, বিনবোৰ গজি উঠিছে। মই প্ৰায় এইখিনি মাটিত 100-150 জোপা ভোট জলকীয়া লগাম বুলি এইবাৰ ভাবিছোঁ, যিহেতু ভোট জলকীয়াটোৰ দাম আৰু চাহিদা সকলো সময়তে যথেষ্ট পোৱা যায়। আমাৰ ইয়াত বৰ্তমান ভোট জলকীয়াৰ দাম যদি আপুনি খুচুৰা কিনিব যায় 10 টকাত 3টা, বা কিলো চিষ্টেমত 300-400 টকা বৰ্তমান দাম। আৰু এইটো প্ৰায় গোটেই বছৰ জুৰি এনেকুৱাই থাকে, অকণমান ইফাল সিফাল হয় দামটো, বৰ বেছি ডিফাৰেঞ্চ নহয় ভোট জলকীয়াৰ দামটো গোটেই বছৰ জুৰি। গতিকে আপোনালোকেও কৰিব পাৰে, ভোট জলকীয়াটো এটা অতি লাভজনক খেতি। ইয়াৰ পৰা আপুনি 100 জোপা বা 200 জোপা ভোট জলকীয়া যদি কৰিব পাৰে, আপুনি এটা সুন্দৰ আয় আশা কৰিব পাৰে। আপুনি এইবোৰ যে গোবৰ যেন দেখা পাইছে, এইবোৰ আচলতে গোবৰ নহয়, এইবোৰ হ'ল ব্ৰইলাৰৰ গোবৰ, মানে ব্ৰইলাৰৰ 20টা। ইয়াৰ তলত মাটিৰ লগত গোবৰ মিক্স কৰি দিয়া আছে, গৰুৰ শুকান গোবৰ মিক্স কৰি দিয়া আছে, আৰু লগতে ব্ৰইলাৰৰ গোবৰ মই মিহলি কৰি দিছোঁ। কাৰণ যদি আপুনি ব্ৰইলাৰৰ গোবৰটো ইউজ কৰে, তেতিয়াহ'লে কোনো ধৰণৰ ৰাসায়নিক সাৰ নিদিলেও কথা নাই, কাৰণ ব্ৰইলাৰৰ গোবৰটোত ৰাসায়নিক সাৰৰ দৰে কাম কৰে। ইয়াত যিহেতু ব্ৰইলাৰৰ দানাটোত পুষ্টিকৰ খাদ্য বহুত থাকে, সেইকাৰণে ইয়াৰ বিস্তাৰতো পুষ্টিকৰ বস্তুবোৰ গোটেইখিনি কমি নাযায়। আৰু এটা কথা,
আপোনালোকে এনেদৰে ভোট জলকীয়াৰ মাজে মাজে টিও বা জিকা খেতি সাধাৰণতে নলগাব। মই এই কাৰণে লগাইছোঁ কাৰণ মই এই মাটিখিনি নতুনকৈ দিছিলোঁ আজিৰ পৰা তিনিমাহ চাৰিমাহমান আগতে। গতিকে আপোনালোকে যদি একেদৰা মাটিতে খেতি কৰি আছে সেই ঠাইত এনেদৰে মাজে মাজে ভোট জলকীয়াৰ মাজে মাজে তিয় জিকা এইবোৰ নিদিব, কাৰণ দিলে আপোনাৰ তেতিয়া ভোট জলকীয়াটো ভালদৰে নাবাঢ়িব। মই নতুন মাটি কাৰণে দিছিলোঁ যিহেতু নতুনকৈ দিয়া মাটিত ইয়াত সাৰবোৰ যথেষ্ট পৰিমাণে থাকে, সেইকাৰণে মই এইবাৰ এনেকৈ কৰিছোঁ। ইয়াৰ পিছত কিন্তু ময়ো নকৰোঁ, ইয়াতে ভোট জলকীয়াই কৰিম। আপোনালোকে যদি ভিডিওটো চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।